নমস্কাৰ। আজিৰ আবৃত্তিৰ শিৰোনামা বিশ্বাস। আমাক আকৌ এজন লাচিত লাগে, আমাক আকৌ এজন কুশল কোঁৱৰ লাগে, মূলা গাভৰু কনকলতা লাগে, যি জাতিৰ বাবে আত্মবলিদান দিব পাৰে। লুইত পাৰৰ ডেকা বন্ধু, কি তোৰ বুকুত সাহস নাই? যি জাতিৰ বাবে আত্মবলিদান দিবলৈ মানুহৰ প্ৰতি তোৰ সততা নাই? ককাইদেউ, অসমীয়াৰ অস্তিত্ব ৰক্ষাৰ বাবে যি প্ৰতিবাদ কৰিলি, সেই আদৰ্শক আঁকোৱালি আমিও তোৰ হাততে হাত ধৰি আগবাঢ়িলোঁ। ককাইদেউ, তোৰ বাৰু মনত পৰেনে খিলঞ্জীয়া স্বাৰ্থ ৰক্ষাৰ যুঁজত তই যিদিনা জয়ী হৈছিলি, সেইদিনা অসমৰ ঘৰে ঘৰে আবতৰীয়া দেৱালী পাতিলে। তোৰ আকাশী ৰথখনে যেতিয়া বৰজাৰত চুমা দিছিলি, হাজাৰ হাজাৰ জনতাই চিঞৰিছিল, বাজক দবা, বাজক শংখ, বাজক মৃদংখোল, অসম আকৌ উন্নতিৰ পথত, জয় আই অসম বোল। ৮৫৬জন শ্বহীদৰ প্ৰাণৰ আহুতিৰ ফলত আঞ্চলিকতাবাদৰ সৃষ্টি হ'ল। আঞ্চলিকতাবাদৰ আদৰ্শক মানি ৰাজনৈতিক জীৱনত তই খোজ দিলি। ক'ৰবাত যেন ভুল হৈ গ'ল ককাইদেউ, আঞ্চলিকতাবাদ বিফল হ'ল। কিন্তু এতিয়াও আমাৰ বাবে আঞ্চলিকতাবাদৰ প্ৰয়োজন আছে, মাত্ৰ এজন সবল নেতাৰ প্ৰয়োজন। ককাইদেউ, জাতি ভেটি মাটি ৰক্ষাৰ বাবে আন এক আদৰ্শ গ্ৰহণ কৰিলি। সহজ সৰল জনতাই উদাৰ পাবলৈ তোকেই জাতিৰ ৰখীয়া পাতিলে। তোক বহুত বিশ্বাস কৰে, বিশ্বাস নেহেৰুৱাবি ককাইদেউ। শাসনলৈ অহা আজি ২ বছৰ পাৰ হ'ল। সপোনবোৰ সপোন কৰি নাৰাখিবি ককাইদেউ। বাৰিষা আহিল, বানপানী হ'ল, ৰাস্তা ঘাটবোৰ বোকা হ'ল। নদীখন খান্দিব খুজিছ খান, নদীখন ভেটিব খুজিছ ভেট। কিন্তু যদি নদীখন মৰি যায়, সেই মানুহবোৰ যদি কোবাল সোঁতত হেৰাই যায়, তাৰ বাবে দায়ী হ'ব কোন? তই ককাইদেউ, কাৰণ তই অসমীয়া জাতিৰ নায়ক। ককাইদেউ, দালালবোৰে আমাৰ অসমীয়া জাতিটোক ধৰ্ম জাতিৰ বীজ সিঁচি এনাজৰীডাল ভাঙি চাউল খাৰ কৰিব খুজিছে। অন্ধবিশ্বাস উৰা বাতৰি সিঁচি দি ভাই ককাইক দাইনী সোপাদৰা সজাই নিষ্ঠুৰভাৱে হত্যা কৰিছে। নিজ ভনীক সন্মুখত ৰাখি ধৰ্ষিতা সাজিছে। ককাইদেউ, তই এইবোৰ চা। অসম নামৰ নাওখন চাৰিওফালৰ ঢৌবোৰে বুৰাই পেলাব খুজিছে। গুৰি পথাপাত ভালদৰে ধৰ, তই সেই নাওখন বুৰিবলৈ কেতিয়াও নিদিবি ককাইদেউ। তোক বহুত বিশ্বাস কৰে, বিশ্বাস হেৰাই যাবলৈ নিদিবি কেতিয়াও, নহ'লে আকৌ আই পূজা কৰিবলৈ সুবিধা নাপাবি ককাইদেউ। তই বিশ্বাস নেহেৰুৱাবিও ককাইদেউ।